তেওঁলোকৰ কাৰণে খোৱা বোৱাৰ ব্যৱস্থা কৰি আছে। সেইকাৰণে আমাৰ হাতত এখন লিষ্ট আছে, অলৰেডি প্ৰিপেয়াৰ্ড লিষ্ট আছে, সেই লিষ্টৰ মতে আমি তেওঁলোকক ট্ৰান্সফাৰ কৰাৰ ব্যৱস্থা কৰিম। মানে আপুনি ইনচাইড কথা কৈছে, নহয় জানো? ইনচাইড এবাউট 9,000 হ'ব বিভিন্ন ডিষ্ট্ৰিক্টত, আৰু অসমৰ বাহিৰত এবাউট 45,000 অসমৰ মানুহ, আৰু 45,000ৰ প্ৰায় 13,000 মানুহক আমি অলৰেডি আসাম ভৱন বা আসাম হাউচৰ যোগেদি তেওঁলোকক এচিষ্টেঞ্চ প্ৰভাইড কৰি থকা হৈছে। সেইখিনি বেলেগ, সব ধৰি মই কৈছোঁ যিখিনি ৱৰ্কাৰ্ছ লেবাৰ যিটো, সেইখিনি কথা কৈছোঁ। আৰু আমাৰ অসমত আছে 1,641, বিহাৰ, ঝাৰখণ্ড, মেঘালয়, উৰিষ্যা, ৰাজস্থানৰ মানুহ যিবিলাক ষ্ট্ৰেণ্ডেড হৈ আছে। 1641 নাই, ইণ্টাৰ ষ্টেট নহয়, ইণ্ট্ৰা অনলি। নাই, তেনেকুৱা কোনো ব্যৱস্থা নাই। গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যিখন ইনষ্ট্ৰাকশ্যন, সেইখন মতে কোনো ধৰণৰ ট্ৰান্সফাৰৰ কথা নাহে, একচেপ্ট মেডিকেল ইমাৰ্জেঞ্চি বা ডেথ বা এনেকুৱা ধৰণৰ ক্ষেত্ৰত স্পেচিয়েল আমি এইটো এলাউ কৰোঁ। আদাৰৱাইজ 3 তাৰিখৰ আগত তেনেকুৱা ধৰণৰ ট্ৰান্সফাৰ নাই। গাঁৱত যিখিনি গৈছে তেওঁলোক 3 তাৰিখলৈকে গাঁৱতে থাকিব, আহিব নোৱাৰে। এতিয়া কালি মোক বঙাইগাঁৱৰ পৰা কোনোবা সুধিছিল, তেওঁ ইয়াত কাম কৰে ছেক্ৰেটেৰিয়েটত, বঙাইগাঁৱত থাকি গ'ল, এই বঙাইগাঁৱত তেওঁ নাহে আৰু 3 তাৰিখলৈকে তেওঁ থাকিব। আৰু 30% মানুহে কাম কৰিবলৈ আমি মাতিম, সেইকাৰণে সেই 30%ৰ বাকী 70%ত তেওঁ সোমাই যাব। আমি এতিয়া মাছৰ ক্ষেত্ৰত এলাউ কৰা নাই ফৰ দ্য টাইম বিং। আমাৰ লোকেল প্ৰডাক্ট যিখিনি আছে, সেই লোকেল প্ৰডাক্টে লোকেল মানুহৰ কেটাৰ কৰি আছে, তেনেকুৱা সেইখিনিও এতিয়ালৈকে কৰি আছে। সেইকাৰণে আমি এতিয়ালৈকে বাহিৰৰ পৰা এলাউ কৰা নাই। এতিয়া অন্ধ্ৰৰ পৰা 3খন গাড়ী আহিছিলে, কিন্তু সেইটো মেঘালয় আৰু ত্ৰিপুৰাৰ কাৰণে আহিছিলে, কাৰণে আমি এলাউ কৰি দিছোঁ। ফৰ দ্য টাইম বিং এলাউ কৰা নাই আমি, হয়তো পিছত লাহে লাহে কৰিবলগীয়া হ'ব। এতিয়ালৈকে দিয়া নাই। এনিথিং এলছ? এইটো কম বাৰু, এতিয়া DGP আছে, তেখেতে অলপ ক'ব। নমস্কাৰ, আজিৰ পৰা, অৰ্থাৎ আজি যিহেতু বন্ধ অহা কাইলৈৰ পৰা, এটা নতুন ধৰণৰ পুলিচিং আমি এনভিচাইজ কৰিছোঁ, চিন্তা কৰিছোঁ। অলপ পুলিচৰ গিয়েৰটো চেঞ্জ কৰি অলপ এইটো ফেচিলিটেটিভ ভূমিকাটোত বেছি হ'ব। কিন্তু আগৰ যিটো ভূমিকা, এনফৰ্চিং ভূমিকা, লকডাউন এনফৰ্চমেণ্ট, সেই ভূমিকাওটো অব্যাহত থাকিব। গতিকে আমাৰ এতিয়া মানে যিখিনি চৰকাৰে সিদ্ধান্ত লৈছে এক্সেম্পশ্যন কৰিবৰ কাৰণে, সেই কেটেগৰিবিলাকক ফেচিলিটেট কৰাটো আমাৰ কৰ্তব্য। কিন্তু সেই এক্সেম্পশ্যনছবিলাকৰ সুবিধা লৈ অন্য কোনোবাই এই লকডাউনটো ভংগ কৰিবলৈ আগবাঢ়ি আহিলে তেওঁলোকৰ ক্ষেত্ৰত পুলিচ কঠোৰ হ'ব। আজি এই ডাইৰেক্ট টেলিকাষ্টটো মই আমাৰ পুলিচৰ লোকসকলকো চাবলৈ নিৰ্দেশ দিছোঁ, তেওঁলোকেও থানাই থানাই
এইটো চাইছে গতিকে এই মেছেজটো সকলোলৈকে মই যাব বুলি আশা কৰিছোঁ প্ৰথম কথা হ'ল ষ্ট্ৰিক্ট এনফৰ্চমেণ্ট অফ দ্য নেশ্যনেল ডাইৰেক্টিভ নেশ্যনেল ডাইৰেক্টিভ যিটো দিয়া হৈছে সেইকেইটাৰ লগত কোনো ধৰণৰ আপোচ নহ'ব এইকেইটা লকডাউন এনফৰ্চমেণ্ট আৰু ক'ভিড 19 নিয়ন্ত্ৰণৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ বুলি চৰকাৰে বিবেচনা কৰিছে সেইকেইটা হ'ল মাস্ক পিন্ধা মুখত কভাৰটো লগোৱা যিকোনো পাব্লিক প্লেচেছৰ ইনচাৰ্জ যিসকল থাকে ৱৰ্ক প্লেচৰ ইনচাৰ্জ যিসকল থাকে ট্ৰান্সপৰ্টৰ যিসকল ইনচাৰ্জ থাকে তেওঁলোকৰ কৰ্তব্য হ'ব এতিয়া যিখিনি এক্সেম্পটেড কেটেগৰিজ আছে সমুদায় এক্সেম্পটেড কেটেগৰিজৰ যিজন ইনচাৰ্জ থাকে তেওঁলোকৰ কৰ্তব্য এই নেশ্যনেল ডাইৰেক্টিভৰ যিটো গাইডলাইনছৰ নেশ্যনেল ডাইৰেক্টিভ তাৰ মৰ্মে তেওঁলোক দায়িত্বশীল হ'ব যিটো জেগাতে তেওঁ কৰ্মখিনি ৰূপায়ণ কৰিব সেই জেগাতে ছ'চিয়েল ডিষ্টেন্সিং কৰিবৰ কাৰণে তেওঁ দায়বদ্ধ থাকিব অৰ্থাৎ আমাৰ চৰকাৰী বিষয়াসকল বা যিকোনো ধৰণৰ এচেঞ্চিয়েল গুডছ এণ্ড ছাৰ্ভিচেছ যিসকলে ডিষ্ট্ৰিবিউট কৰিব কিবা লোন কিবা বেনিফিচিয়াৰীক কিবা বিতৰণ কৰিব এনেকুৱা যিখিনি সংশ্লিষ্ট কৰ্তৃপক্ষ তেওঁলোকৰ কৰ্তব্য হ'ব তেওঁলোকে ছ'চিয়েল ডিষ্টেন্সিংটো তাতে এৰেঞ্জ কৰিব অৰ্থাৎ ফিছ ফেডে যদি মাছৰ এটা বজাৰ সাজু কৰে ফিছ ফেডৰ অফিচিয়েল দায়ী থাকিব তাত ছ'চিয়েল ডিষ্টেন্সিং কৰিবৰ কাৰণে কিন্তু আৰু তেওঁলোকে সুবিধাৰ কাৰণে স্থানীয় পুলিচক খবৰটো দিলে আমাৰ সুবিধা হয় আমিও যাতে তেওঁলোকক সহায় কৰিব পাৰোঁ বিশেষকৈ এই ক্ষেত্ৰত ডি চিসকলৰো অপৰিসীম ভূমিকা আছে বিশেষকৈ গাঁওবুঢ়াসকলে হওক ভি ডি পি হওক নেহেৰু যুৱ কেন্দ্ৰ এন এছ এছ ইত্যাদি ভলণ্টিয়াৰ্ছসকলক আমি নিয়োগ কৰিছোঁ চৰকাৰেও ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত আমাক 5000 অতিৰিক্ত হোমগাৰ্ড দিছে আমি এনে জেগাত তেওঁলোকক আমি মোতায়ন কৰিম আৰু আমি সদাশয় ৰাইজকো অনুৰোধ কৰিম ছ'চিয়েল ডিষ্টেন্সিংটো যদি তেখেতলোকে নিজৰ দায়িত্ব বুলি নলৈ ক'ৰবাত ডাঙৰকৈ গ্ৰাউডিং কৰে একগোট হয় তেতিয়াহ'লে তেওঁলোক কিন্তু অকণমান পুলিচৰ ৰোষত পৰিব পাৰে আৰু সেইটো হ'লে তেওঁলোকৰো অপকাৰ হ'ব কোনেও 5 মানুহ গোট খাবলৈ নিদিব একেটা জেগাতে বিয়া বাৰু আৰু অন্ত্যেষ্টিক্ৰিয়া ইত্যাদি কামখিনি স্থানীয় প্ৰশাসনে ৰেগুলেট কৰা মতে হ'ব পাব্লিক প্লেচত থুই পেলোৱাটো এটা গুৰুতৰ অপৰাধ হিচাপে গণ্য কৰা হ'ব আৰু ষ্ট্ৰিক্ট বেন অন লিকা গুটকা টবেকো এটচেট্ৰা এইকেইটাত বেন লগোৱা হৈছে এতিয়া তাৰোপৰি যেতিয়া মানুহ ঘূৰিব বিশেষ কামত ইমাৰ্জেঞ্চি কামত চিকিৎসাৰ কথা লৈ পেলাই তেতিয়াহ'লে এখন মটৰচাইকেল বা দুচকীয়া বাহনত কেৱল এজনহে উঠিব পাৰিব অৰ্থাৎ পিলিয়ন ৰাইডিং বেন চাৰিচকীয়া গাড়ীটো ড্ৰাইভাৰজনৰ উপৰিও কেৱল এজন ব্যক্তিয়ে তাত ভ্ৰমণ কৰিব পাৰিব তাকো কিবা ইমাৰ্জেঞ্চি কামত কিবা অত্যাৱশ্যকীয় কামত ওলাই আহিব পাৰিব যদিহে এইটো ফলো কৰে এতিয়া কথা হ'ল এইটো কৰিছেনে নাই কৰা নে মিছাকৈ কৈ পেলাই বহুত প্ৰৱণতা দেখিছোঁ আমি যোৱাটো পিৰিয়ডৰ লকডাউনত বহুতে মিছা মাতে আখৈ মাতে আৰু গতিকে আমাৰ পুলিচে অলপ চেকিং কৰিবৰ কাৰণে বাধ্য কাৰণ চেকিং কৰিলেহে গম পাম আমি কোনটো সঁচা কোনটো মিছা সেইকাৰণে মই সমুদায় এক্সেম্পটেড কেটেগৰিজৰ যিমানখিনি বিষয়ববীয়া কৰ্মী সকলোৱে মোক সুধি আছে বহুতে মোক হোৱাটছআপ কৰি আছে বা আমাৰ হেল্পলাইনত বাৰম্বাৰ সুধি আছে তেওঁলোকৰ জ্ঞাতাৰ্থে কওঁ
আমাক এখন পরিচয় পত্র লাগে পাস যদি ইতিমধ্যে ইস্যু করা হয়েছে 3 মে'লৈকে সেখন ফাইন ঠিকই আছে কিন্তু যার পাস নাই তেওঁলোকে ভয় করিব নালাগে তেওঁলোকে সংশ্লিষ্ট কর্তৃপক্ষৰ দ্বারা তেওঁলোকক বিতরণ করা এখন পরিচয় পত্র আইডেন্টিটি কার্ড পুলিশৰ আগত প্রডিউস করলে তেওঁক যাবলৈ দিয়া হব যদি পরিচয় পত্রও নাই তেতিয়া হলে তেওঁ যিজনে নিয়োগ করেছে যেটো সংগঠনে যেটো অর্গানাইজেশনে নিয়োগ করেছে তেওঁলোকৰ পৰা এটা অথরাইজেশন চিঠি হ'ব যদিহে পেট্রোল ডিপো ওয়ার্কার ফর এক্সাম্পল পেট্রোল ডিপো কর্মী বা কোনোবা গেলামালৰ দোকানীৰ কর্মী তেওঁক যদি দোকানীজনীয়ে লিখি দিলেও হ'ব যে এজন মই আমুক এড্ৰেছৰ আমুকজন দোকানখনৰ দোকান নম্বৰ ইমানৰ তেওঁ মোৰ কর্মী বাস সেইখন পরিচয় হলেও খালি আমাক এখন পরিচয় লাগিব পরিচয়বিহীন লোকে কিন্তু অসুবিধা পাব পাৰে গতিকে আমি ভেহিকল চেকিং কৰিম আৰু লগতে এই এসেনশিয়াল গুডছৰ ট্ৰাকবিলাকত কেৱল ড্ৰাইভাৰ আৰু এজন কৰ্মী তেওঁলোকক এলাউ কৰা হ'ব আমাৰ যোৱাটো লকডাউনৰ প্ৰক্ৰিয়াত আমি লক্ষ্য কৰিছিলোঁ বহুতে মনে মনে মানুহ ট্ৰান্সপৰ্ট কৰিবৰ কাৰণে চেষ্টা কৰিছে বহুত জেগাত ধৰা পৰিছে আনকি দুটামান উদাহৰণৰ এম্বুলেঞ্চতো সেইটো কৰাটো আমি পাইছোঁ গতিকে আমি সেইকাৰণে চেকিং কৰিবলৈ বাধ্য তেওঁলোকে যাতে অন্যায় নকৰে কাৰণ ইয়াৰ সুবিধা লৈ অন্যায় কৰিলে দেশখনৰ প্ৰতি অন্যায় কৰা হ'ব সেইকাৰণে আমি চেকিং কৰিম আৰু সদাশয় সকলোকে যাক এলাউ কৰা হ'ব তেওঁলোকৰ পৰিচয় পত্ৰখন ওপৰত বিশেষভাৱে গুৰুত্ব দিলে ভাল হ'ব আমাৰ পুলিচৰ লোকসকলৰ কাৰণে মই দহাই দহাই কৈছোঁ মই কালি ভাইচ ভিডিঅ' কনফাৰেন্স কৰিছোঁ এছ পিসকলৰ লগত বেছ দীঘলীয়াকৈ তেওঁলোকক স্পষ্টকৈ কোৱা হৈছে যদিহে স্বাস্থ্যৰ লগত জড়িত স্বাস্থ্য বিভাগৰ কৰ্মৰ লগত জড়িত কোনো ব্যক্তি কেতিয়াবা অনাহক ক'ৰবাত পুলিচৰ মানে নহ'বলগীয়া কিবা ৰোষত পৰিবলগীয়া হয় তেতিয়াহ'লে সেই সংশ্লিষ্ট পুলিচৰ ব্যক্তিজন দায়ী হ'ব আৰু তেওঁৰ বিৰুদ্ধে ডিপাৰ্টমেণ্টেল একশ্যন লোৱা হ'ব জিৰ' টলৰেঞ্চ অন এনি কাইণ্ড অফ অফেন্সিভ এক্টিভিটি এগেইনষ্ট হেল্থ ৱৰ্কাৰ পাৰ্চন কানেক্টেড উইথ হেল্থ কাৰণ তেখেতলোক আমাৰ কাৰণে এই মুহূৰ্তত তেখেতলোকৰ ছাৰ্ভিচটো অতিকে আৱশ্যক এই ক্ষেত্ৰত মই ক্লিয়াৰ কৰি দিওঁ বিশেষকৈ গাড়ীত উঠি যোৱাৰ ক্ষেত্ৰত কোনোবা নাৰ্ছৰ মুভমেণ্টৰ ক্ষেত্ৰত তেওঁ যদি দুচকীয়া গাড়ীটো যাবলগীয়া হৈছে আমি তেখেতক এলাউ কৰিম নাৰ্ছগৰাকীয়ে নিজে মটৰচাইকেল স্কুটাৰ চলাব নাজানে তেওঁক যদি কোনোবাই ড্ৰপ কৰিবলৈ আহিছে তেতিয়া আমি কিছুমান ছুটি এই ক্ষেত্ৰত আমি গ্ৰহণযোগ্য বুলি বিবেচনা কৰিম তাৰোপৰি আমাৰ পুলিচৰ যিখিনি হিউমেনিটেৰিয়ান আমাৰ কাম চলি আছে সেই সমুদায় কাম আমাৰ অব্যাহত থাকিব আমাৰ সেইখিনি চলি থাকিব ছিনিয়ৰ চিটিজেনছৰ কাৰণে আমাৰ যিকেইটা হেল্পলাইন নাম্বাৰ্ছ তাত আমাৰ পুলিচে যথেষ্টখিনি কৰি আছে সকলোকে যিখিনি আৱশ্যক হৈছে সকলোকে দৰৱ পাতি ঘৰে ঘৰে যোগান দি আছে আৰু ইতিমধ্যে 75,000 ফেমিলিক আমাৰ বেনিফিটেড হৈছে ইণ্ডিভিজুৱেল ব্যক্তি আমাৰ হিচাপমতে 2,00,000 ব্যক্তিক খুব সহায় কৰি দিয়া হৈছে 3,000তকৈ বেছি জীৱ জন্তুক আমি সহায় কৰাইছোঁ বিভিন্ন ধৰণেৰে 500,000 কেজি অফ ফুড মেটেৰিয়েলছ ইনক্লুডিং ৰাইচ ডাল এডিবল অইল ভেজিটেবল এণ্ড ফ্ৰুটছ এইবিলাকক ডেলিভাৰী কৰা হৈছে অসম পুলিচৰ COVID-19 হেল্পলাইন নাম্বাৰত এতিয়ালৈকে অসমৰ ভিতৰৰ পৰা 2,207টা ধৰণৰ বিভিন্ন ধৰণৰ হেল্প কৰা হৈছে অসমৰ বাহিৰত 28,452 তেওঁলোকক কিবাকিবি আপদ বিপদ হৈছে আমাৰ পুলিচৰ জৰিয়তে সেই নিজৰ স্থানীয় জেগাত অসমৰ বাহিৰত তেওঁলোকক বিভিন্ন ধৰণৰ সহায় কৰা হৈছে আমাৰ মেণ্টেল হেল্থ হেল্পলাইনত ইতিমধ্যে প্ৰায় 250 টেলিফোন কলছ আহিছে আমাৰ টেলিকাউন্সেলিং চলি আছে বিভিন্ন অসমৰ প্ৰান্তৰ পৰা
আৰু কণ্টেক্ট ট্ৰেচিঙৰ কাৰণে আমাৰ যিটো টীম, বিশেষকৈ পজিটিভ কেছবিলাকৰ যিখিনি কণ্টেক্ট ট্ৰেচিং, এই ক্ষেত্ৰত আমাৰ হেল্থ ডিপাৰ্টমেণ্টৰ সহায় হোৱাকৈ আমিও আমাৰবোৰীয়াকৈ কৰি আছোঁ। ছ'চিয়েল মিডিয়াৰ পষ্টখিনি আমি বহুত 735টাতকৈ বেছি আমি অফেন্সিভ পষ্ট ডিলিট কৰাইছোঁ। আমি 45জন ব্যক্তিক এৰেষ্ট কৰিছোঁ, কাউন্সেলিং কৰা হৈছে প্ৰায় 200জন ব্যক্তিক, আৰু 85টা কেছ ৰেজিষ্টাৰ কৰা হৈছে সমুদায়। সম্প্ৰতি মই পুনশ্চ কওঁ, এইটো লকডাউন শিথিলকৰণ নহয়, এয়া কোনো লকডাউন শিথিলকৰণ নহয়, এয়া হ'ল কেৱল সামাজিক অৰ্থনৈতিক কাঠামোটো শক্তিশালী ৰূপত ৰাখি থবৰ কাৰণে চৰকাৰে কৰা এটা ব্যৱস্থা। লকডাউনৰ যিখিনি নিয়ম চলি আছে সেইখিনি নিয়ম চলি থাকিব, আমি চৰকাৰে বান্ধি দিয়া সংশ্লিষ্ট কৰ্তৃপক্ষৰ সেই নিয়মখিনি আমি আগবঢ়া হয়, কিন্তু যিখিনি আমি ৰেণ্ডম চেকিঙত আমাৰ যিকেইজন ব্যক্তি দেখা যাব যে তেওঁলোকে ভালদৰে পালন কৰা নাই, তেওঁলোকৰ বিৰুদ্ধে আমি বিশেষকৈ চৰকাৰে বান্ধি দিয়া নিয়মকেইটাৰ উপৰিও আমি CID-ৰ জৰিয়তে এটা গৱেষণা কৰি আমি সিদ্ধান্ত লৈছোঁ, মুখ নঢকাৰ কাৰণে, মাস্ক নিপিন্ধাৰ কাৰণে, যদিও আমাৰ DM এক্ট, ডিজাষ্টাৰ মেনেজমেণ্ট এক্টত মতে আমি কেছ ল'ব পাৰোঁ, 188ত কেছ ল'ব পাৰোঁ, আমি কেৱল তাতে ক্ষান্ত নাথাকি আমি 200 IPC-ৰ 269/270 ছেকশ্যনৰ আধাৰতো আমি তেওঁলোকৰ বিৰুদ্ধে কেছ ল'ম। 269 আৰু 270-ত কোৱা আছে, নেগলিজেণ্ট এক্ট লাইকলি টু স্প্ৰেড ইনফেকশ্যন অফ ডিজিজ ডেঞ্জাৰাছ টু লাইফ, আৰু এইটো শাস্তি হ'ল 6 মাহৰ ইম্প্ৰিজনমেণ্ট উইথ ফাইন আৰু উইথ বোথ। আৰু এটা ছেকশ্যন হ'ল 270 IPC, মেলিগনেণ্ট এক্ট লাইকলি টু স্প্ৰেড ইনফেকশ্যন অফ ডিজিজ ডেঞ্জাৰাছ টু লাইফ, তাৰ মতে ইম্প্ৰিজনমেণ্ট আপ টু 2 ইয়াৰ্ছ অৰ উইথ ফাইন অৰ উইথ বোথ। এই দুয়োটা কগনিজিবল ছেকশ্যন পুলিচৰ কাৰণে। আমি কেৱল DM এক্টত কেছ লোৱাই নহয়, আমি পাব্লিকৰ জেগাত ছ'চিয়েল ডিষ্টেন্সিং যদি ফ'ল' নকৰে, মই সদাশয় ৰাইজক জনাই দিওঁ, তেওঁলোকৰ বিৰুদ্ধে আমি এই দুটা ছেকশ্যনত কেছ ল'ব পাৰিম। মই আকৌ কৈছোঁ সদাশয় ৰাইজৰ জ্ঞাতাৰ্থে, যদিহে ছ'চিয়েল ডিষ্টেন্সিং নৰ্ম নেমানি কিবা কথাত উবুৰি খাই ধৰে, এগাল মানুহ গোট খাই আটাইবোৰ মানুহৰ গেছে, এই ছেকশ্যনত আমি কেছ ল'ম। যদিহে ক'ৰবাত স্পিটিং কৰিলে, পিক পেলালে, GMC গুৱাহাটী GMC-ৰ এটা অৰ্ডাৰ উলিয়াইছে, ৰাজহুৱা স্থানত পেচাব কৰা বা থু পেলালে তেওঁলোকে 1000 টকালৈ জৰিমনা কৰিব। এইবিলাকৰ উপৰিও আমি 269 আৰু 270-ত কেছ ল'ম। তাৰোপৰি ষ্ট্ৰিক্ট বেন অন চেল অফ গুটকা টবেকো, তাত ৰিয়েলাইজেশ্যন অফ ফাইন পুলিচে কৰিব পাৰিব আণ্ডাৰ কটপা 2003। কটপা বুলি এক্ট এখন আছে, এনফৰ্চমেণ্ট অফ অৰ্ডাৰ ইছুড বাই দ্য কমিশ্যনাৰ অফ ফুড ছেফটি, তাত আছে গভৰ্ণমেণ্ট অফ আছাম, এক্সাইজ ডিপাৰ্টমেণ্টে স্পেচিয়েল ড্ৰাইভ লঞ্চিং কৰিব, প্ৰহিবিশ্যন অফ স্মকিং ইন এ পাব্লিক প্লেচ, ফাইন আপ টু ₹200, প্ৰহিবিশ্যন অফ চেল অফ চিগাৰেটছ অৰ আদাৰ টবেকো প্ৰডাক্টছ টু এ পাৰ্চন বিল' এজ অফ 18 এণ্ড ইন এ পাৰ্টিকুলাৰ এৰিয়া, ফাইন আপ টু 200। জুভেনাইল জাষ্টিছ এক্ট 2015 মতে পেনাল্টি ফৰ গিভিং ইনটক্সিকেটিং লিকাৰ অৰ নাৰ্কটিক ড্ৰাগ অৰ চাইক'ট্ৰপিক ছাবষ্টেঞ্চেছ টু এ চাইল্ড, এইটো ৰিগৰাছ ইম্প্ৰিজনমেণ্ট আপ টু 7 ইয়াৰ্ছ এণ্ড ফাইন আপ টু ₹1,00,000। আৰু এই ক্ষেত্ৰত মই ৰাইজক কেয়াৰ ল'বলৈ অনুৰোধ কৰিলোঁ, পুলিচে কিন্তু এইবোৰক একশ্যন ল'ব, আৰু এইবিলাকৰ উপৰিও 269 আৰু 270-ৰ ওপৰত পুলিচে একশ্যন ল'ব। গতিকে অপ্ৰিয় কিবা এটালৈ যোৱাতকৈ মই সকলোকে পুনশ্চ অনুৰোধ কৰিছোঁ, অনাহক গাড়ীখন লৈ ওলাই নাহিব,
আৰু যদিহে আপোনালোক এক্সেম্পটেড কেটাগৰি নহয় অনাহক গাড়ীখন লৈ ওলাই নাহিব, এক নম্বৰ কথা। দুই নম্বৰ কথা, অগত্যা ওলাই আহিবলগীয়া হ'লে যি মৰ্মে এলাউ কৰা হৈছে সেই মৰ্মে উলিয়াব, পুলিচৰ লগত ৰাস্তাত আহি কাজিয়াত লিপ্ত নহ'ব। আমি যোৱাকালিও বহুত গাড়ী সিজ কৰিছোঁ, এতিয়ালৈকে 25,000তকৈ বেছি গাড়ী আমি সিজ কৰিছোঁ। গতিকে আমি গাড়ীবোৰ সিজ কৰিব লাগিব, আমি গাড়ীবোৰ কেনেকৈ থ'ম, আপোনালোকৰ মূল্যৱান সম্পত্তি অযথা অনাদৰ হৈ পেলাই পৰি থকাতকৈ আপোনালোকে সেইটোলৈ নাযাবই। আৰু বাকী এলাউড কৰা কেটাগৰীসকলৰ কৰ্মীবৃন্দ, চাকৰিয়ালসকল, মই সকলোকে অনুৰোধ কৰিছোঁ, এখন অথৰাইজেশ্যন কাগজ, পৰিচয় পত্ৰই হওক, আইডেণ্টিটি কাৰ্ডেই হওক, পাছেই হওক, কিবা এখন অনুগ্ৰহ কৰি লৈ আহিব, নহ'লে অসুবিধাত পৰিব পাৰে। ধন্যবাদ। প্ৰাইভেট গাড়ী লৈ আহিব নোৱাৰে, আমি সেইকাৰণে অলৰেডি এছ এ ডিৰ ফালৰ পৰা বাছৰ ব্যৱস্থা কৰা হৈছে, প্ৰাইভেট গাড়ী লৈ বা অফিচিয়েল গাড়ী লৈ পেলাই আহিব নোৱাৰে। তেওঁলোকে প্ৰত্যেক ডাইৰেক্টৰেট বা পি এছ ইউ এইবিলাকক ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, তেওঁলোকেও সেই একেটা ফ'ল' কৰিব। সেইটো খুলি দিয়া হৈছে, তো এতিয়া হাইৱে'ৰ কিনাৰত যিবিলাক ধাবা আছে সেই ধাবাবিলাকো কিছুমান খুলি দিয়া হৈছে, সব নহয়, একেলগে থাকিলে একেলগে থকা বহুত ধাবা নহয়, কিছুমান ধাবা খুলি দিয়া হৈছে। আৰু এটা কথা মই কৈ থওঁ, সেইটো দৰকাৰ, সেইটো হ'ল ইলেক্ট্ৰিচিয়ানছ এণ্ড প্লাম্বাৰ্ছ, তেওঁলোকে যিবিলাকে সেইটো কৰি নিজৰ জীৱিকা অৰ্জন কৰে সেই তেনেকুৱাসকলে কামত যাব পাৰিব, তেওঁলোকে কোনোবাই যদি বিচাৰিছে তেওঁলোকে কামত যাব পাৰিব। আৰু পুলিচকো সেইটো ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, তেওঁলোকে যাতে তেনেধৰণৰ মানুহক অসুবিধা নকৰে। কি কৈছে, দোকান খোলা নাথাকে, হোম ডেলিভাৰী হ'ব। নো এক্সেম্পশ্যন, একচেপ্ট ডিজিপিয়ে যেনেকৈ কৈছে যে নাৰ্ছ এগৰাকী যেতিয়া আহিবলগীয়া হৈছে তেতিয়া তেওঁক লৈ আহিলে হেল্থৰ ক্ষেত্ৰত, বাকী কোনো ক্ষেত্ৰতে পিলিয়ন ৰাইডিং ইজ নট এলাউড, ইভিন গাড়ীৰ ভিতৰতো তিনিজন মানুহতকৈ ওপৰত যাব নোৱাৰিব। ছ'চিয়েল ডিষ্টেন্সিংটো মেইনটেইন কৰা হ'ব, এখন বাছৰ যদি কেপাচিটি 60 আছে তাত 25-30 ওপৰত নাহে মানুহ, কাৰণ আৰু সেইটো নকৰি যদি আমি গাড়ী এলাউ কৰি দিওঁ তাৰপৰা যদি 30 মানুহ 30 গাড়ী হৈ যাব আৰু সেইটো মেনেজ কৰা অসম্ভৱ হৈ যাব, আৰু সেই 30 নামত আৰু 30 মানুহে এডভান্টেজ লৈ ওলাই আহিব, আৰু সেইটো ইট উইল বি ডিফিকাল্ট ফৰ পুলিচ টু ৰেষ্ট্ৰিক্ট। See, there is no shortage of any commodities. As far as rice is concerned in FCI, it is available for 26 days as on today. Dal is available for 8 days. Edible oil is available for 283 days. And salt is available for 26 days. That is FCI. And secondly, even open market, rice is available now. FCI has allowed 5,000 MT of rice per week through open market for through open auction for open market operations. So hekarne kono shortage nai, kono bosture shortage etia ajon tude nai. Aru then we have ordered 10,000 MT of pulses from NAFED. Out of that 50% has arrived and rest 50% we will be getting in next 2-3 days. Regarding price rise, that is another issue, lot of people have been talking about it. More hata jitu statistics ase khei mate, rice on 23rd of March was 30 rupees, today it is 32 rupees.
dal it was 70 rupees it is 80 rupees there is some increase in dal onion was 28 rupees now it is 26 rupees sugar was 42 rupees on 23rd of march and it is 42 rupees same salt slight increase of 3 rupees so more or less it is constant if there is an increase in source so there is an increase here and which is minimum yeah hello thank you sir I told him ma एक्जेक्ट स्टक मैं कब नो कि मोक जी फिशारी डिपार्टमेंटे कैसे सीट मते इतना लोकल कैटार करें एनाफ आमार इवन भेजिटेबल्स आमार जथेष आया प्रब्लेम ना और जो आम शर्टेज देखो आम इमिडियेटलि एलाउ कर बहिर आने Self-employed category. Self-employed. No, except agriculture equipments, no other shops will open now. So, I agree, there is a problem, but we have to. It's like a minor issue, but it's something which actually bugs the people. We'll try to, we'll see what can be done. মানে আমি এইটো বিবেচনা কৰিম বাৰু চাই লওঁ আপোনালোকৰ ফালৰ পৰা যদি আপুনি আজি নটিচত আনিছে আমাৰ কিন্তু সেই আৰু ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰা নহ'ব তেতিয়া যিটো আমি সকলোৱে বিচাৰোঁ যদি মিডিয়া পাৰ্চনে সেইটো নকৰে তেতিয়া আপোনালোকে বেলেগক কেনেকৈ ক'ব